Hello friends, I go to another video. Loi. As a video to Garit Bunor Karan Hall, Z2 product anise to Gaire, safety purpose of Karne. Aro, I to Abnoloko, a video to service at Abnolokoro, Kamotahibo. Karanagically, Sudokite, Togarnemane, Gari, bike, Hibita, Sotet Toboy Nori. A Karne, security Karne, at Abustu anise product. এইটো অলপ পিছত দেখুৱাই আছো আৰু ভাবিছিলোঁ চেনেলটোত খালি ট্ৰেভেলিং ব্লগ দিম বুলি কিন্তু ইমান সহজো নহয় কাৰণ দোকান পাতি ঘৰ বাৰী এৰি ফেমিলি এৰি ফুৰি থাকিব কাৰণে সেইকাৰণে অৱশ্যে যি কিছুমান ভিডিঅ' আছে যিবিলাক মই কিছুমান বহুত আপলোডেই নকৰিলোঁ ইমান নিদিলোঁ কিন্তু এতিয়া ভাবিছোঁ দিওঁ কাৰণ দিয়াৰ পিছত যদি আপোনালোকৰ অলপ হ'লেও সহায় হয় অলপ হ'লেও লাভ হয় সেইকাৰণে বোলো সুধা ট্ৰেভেলিং ব্লগে নহয় বেলেগ বেলেগ যিবিলাক মানে আপোনালোকৰ কামত আহে যাতে মানে লয় আপোনালোকৰ সুবিধা হয় সেইকাৰণে ভাবিছোঁ কিবা কিবি দি থাকিম আৰু ভিডিঅ'ৰ কোৱান্টিটি চাই দিটো লাভ নাই গতিকে কোৱালিটিও হ'ব লাগে গতিকে এনেই যাহা তাহা ভিডিঅ' দিয়াতকৈ যিখিনি কামত অহা ভিডিঅ' সেইখিনিয়ে দিম বুলি ভাবি আছোঁ তো বেছি সময় খৰচ নকৰি আহকচোন প্ৰডাক্টটো চাওঁ কি তো এইটো এমেজনৰ পৰা অনা হৈছে প্ৰডাক্টটো মই এবাৰ চাইছোঁ এইপিনে খোলা আছে আজিকালি চু ডকাইট সেইকাৰণে বাইক গাড়ী য'তে ত'তে থ'বই নোৱাৰি যিহেতু মোৰ ইফালে ইফালে কৰি থকা পৰে সেইকাৰণে আৰু এইটো হ'ল আপোনাৰ ব্ৰেক ক্লাচ লক যিটো আপোনাৰ ইয়াতে লগাব লাগে ইয়াতে লগালে মানে এই লকটো কাম নকৰে আৰু ইয়াতে এইটো বস্তু ব্ৰেকতো লগোৱা যায় কিন্তু ব্ৰেকত লগাই লাভ নাই কাৰণ ব্ৰেকত কাম নকৰিলেও এই হেণ্ড ব্ৰেক দিও কাম হয় গতিকে ব্ৰেকৰ কাৰণে ইমান ঠিক নহয় এইটো ক্লাচত লগালে বেছি ভাল আহকচোন চাওঁ এই বস্তু হেভিও হয় অলপমান এয়া ষ্টেইনলেছ ষ্টীল দেখুৱাইছোঁ এইটো চাব পাৰে দিয়াৰ পিছত এইটো খুলি আহে এইটো লগাই দি আহক লগাই কিনে চাওঁ এতিয়া মই ওলাই আহিলোঁ চিটটো অলপ পিছুৱাব লাগিব অলপ কষ্ট কিন্তু হ'লেও অলপ হ'লেও এইখিনি কৰাই কৰিলে বহুত সুবিধা হয় এইটো ইয়াতে এনেকৈ দি আচ্ছা যদি ধৰি লয় প্ৰথমতে এনেকৈ দি লওঁ ওকে এইটো এনেকৈ লগাই দি চাবিটো ওলাই আনক এইটো হৈ গ'ল ফিক্স তাৰপিছত ঘেৰিছিলোঁ নাযায় তাৰপিছত কোনোবাই যদি ট্ৰাইও কৰে ইয়াক এনেকৈ যে ওপৰত লৈ যায় ওপৰত লৈ যায় এনেকৈ এনেকৈ ঢিলা কৰি যে এনেকৈ তথাপিও নাযাব এয়া যদি ভাবেও ওপৰত এনেকৈ উঠাই দিম কাৰণ যিমানে উঠাব সি এটলিষ্ট সেইখিনিত আটকি যাব এয়া এইটো মই জাষ্ট এনে দেখুৱাইছোঁহে কিন্তু এইটো ভালকৈ লগালে সুবিধা হয় অলপ অসুবিধা হ'ব এনেকৈ বহি কিনে আলি মই জাষ্ট খালি প্ৰচেছটোহে দেখাইছোঁ এনেকৈ কিন্তু তথাপিও যেনেকৈ নহওক এই আটকি যাবই এই বোৰ্ডকেইখন থকাৰ কাৰণে অসুবিধা হৈ আছে এয়া এইটো একচুৱেলি ওপৰত এনেকৈ ল'লে সুবিধা হয়
ওপর গলি খিনিতে আটকে যায়, তলতো ইয়াতে থাকে, ইয়াত না যায়। তো এইটো এমাজনত 1000 টকা লয়, আৰু এইটো কামত নলগা বস্তু নহয়। আজি ডেটৰ হিচাপত কামি গ'লো, আজি ডেটৰ হিচাপত এইখিনি 1000 টকা ধৰি লওক একোৱে নহয় ক'ব গ'লে, কাৰণ ইমান 1,00,000 টকা দি এখন গাড়ী কিনি যদি আপোনাৰ এখন চুৰ হৈ যায় তেতিয়াহ'লে সেইটোতকৈতো এইটোৱে বহুত বেষ্ট। সেইকাৰণে যিহেতু ঘৰত থাকিলে যে গাড়ী সুৰক্ষিত থাকিব এনেকুৱা নহয়, আজিকালি ৰাস্তা ঘাটে এইটো দূৰৰ কথা, ঘৰৰ পৰাও গাড়ী থাকে চুৰ হয়। গতিকে মই ভাবোঁ 1,000 টকা খৰচ কৰি যদি অলপ হ'লেও গাড়ীখনক চিকিউৰিটি দিব পাৰি, এনেইতো আজিকালি বহুত ছিষ্টেম এনেকুৱা আহি গৈছে যে চুৰৰ বেছি বুদ্ধি ওলাইছে, সব বস্তুৰে তেওঁলোকে কি ওলাইছে। গতিকে এইখিনি আছিল আজি ভিডিঅ', বেলেগ আৰু আহি আছে দুদিনৰ পিছত আৰু বেলেগ এই গাড়ীৰ ওপৰতে, যিবিলাক কিছুমান কাম নিজে কৰিব পাৰি, মিছামিচি গৈ মেকানিকক 200-300 দি দিয়াতকৈ কিছুমান কাম নিজে কৰিলে আপোনাৰ অলপ বাছে। তো এইটোৱে আছিল প্ৰডাক্ট, বহুত আছে আপোনালোকে চাই ল'ব, কিন্তু মই লৈছোঁ এইটো অল এক্সট্ৰিম কোম্পানী ক্লাচ এণ্ড ব্ৰেক লক বুলি মাৰিলে আহি যায়, ভাল, ইমান সহজো নহয়, কাৰণ এইবিলাক দেখা হোৱাৰ পিছত যদি লৈও যাব খোজে এইবিলাক তেওঁলোকৰ ইমান টাইম নাথাকে যে এইবিলাক ভাঙি থাকিব। বাকী ষ্টেৰিং লকো আছিল, ষ্টেৰিং লক আৰু ব্ৰেকৰ লগত কানেকশ্যন কৰা, কিন্তু সেইটো ইমান সুবিধাজনক নাপালোঁ, কাৰণ এইবিলাক বস্তু যিহেতু কি ধৰি লওক ইয়াতে লক থকা কৰা থাকিল, কিন্তু এইফালে কাটিও দিব পাৰে, কিন্তু এইবিলাকতো ইমান সহজো নহয় যিহেতু ষ্টেইনলেছৰ, তো সেইকাৰণে সেইটো নল'লোঁ। এইখিনিয়ে আজি ভিডিঅ'টো, গৰম লাগি গ'ল, ঠিক আছে, যদি ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কৰি দিব, আৰু যদি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। আকৌ এনেকুৱা ভাল ভাল ভিডিঅ' আপোনালোকৰ কামত অহা মই দি থাকিম। তো টাটা, বাই বাই।